নমস্কাৰ মোৰ এটি পৰিয়ালৰ সকলোকে খবৰ নিছো আপোনাৰ ভাল আজি মই আহিছো ইয়া পিছফালে মূৰ্তিটো চাই কেনে গমে পাইছে যে বি বৰুৱা কলেজত আৰু এই ভিডিঅ'টোৰ জৰিয়তে আপুনি ইয়াতে কিমান কাট অফ লাগিব আৰু এইচ এছত হওক বা ডিগ্ৰীতে হওক তাৰপিছত কি কি ষ্ট্ৰীম আছে গোটেইখিনি গম পাব ড্ৰেছ হওক বা যি যি জানিব বিচাৰে মাত্ৰ আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু এয়া ইয়াৰ গেটখন চাওক মেইন এই কলেজখন স্থাপন হৈছিল 1943 চনত আৰু সেই সময়ত মাননীয় ফলানাথ বৰুৱা লোকপ্ৰিয় গোপীনাথ বৰদলৈ আৰু হেম বৰুৱা এই তিনিজন মহান মনীষীৰ দ্বাৰা এই কলেজখন প্ৰতিষ্ঠা কৰা হৈছিল আৰু সেই সময়ৰ পৰা আজিৰ সময়লৈ প্ৰায় 80 বছৰ হ'বৰ হ'ল কিন্তু এতিয়াও এই কলেজখনৰ গৰিমা অটুট আছে বাৰু যিয়ে নহওক এতিয়া মই মূল কথালৈ আহোঁ ইয়াতে আপোনাৰ মেইন কথা বুলি ক'লে মই প্ৰথমতে এডমিশ্যনৰ কথা ৰ'ব এডমিশ্যন নহয় মই প্ৰথমতে আপোনাক জনাওঁ যে ইয়াতে আছে কি কি কোৰ্চ চ' ইয়াতে আপোনাৰ বেলেগ কলেজৰ নিচিনাই হায়াৰ ছেকেণ্ডাৰী বেচেলৰ ডিগ্ৰী আৰু মাষ্টাৰ ডিগ্ৰী তিনিটা কোৰ্চে আছে যদিও তাৰে ভিতৰত হায়াৰ ছেকেণ্ডাৰী দুটা ষ্ট্ৰীমহে আপোনাৰ গভৰ্ণমেণ্ট হয় আৰু বাকী এটা ষ্ট্ৰীম অলমষ্ট প্ৰাইভেট টাইপৰে হয় ছেল্ফ ফাইনেন্সত ঠিক তেনেদৰে বেচেলৰ খণ্ডতো আপোনাৰ টোটেল 4টা ষ্ট্ৰীম আছে যদিও তাৰে আপোনাৰ দুটাহে গভৰ্ণমেণ্ট হয় আৰু বাকী দুটা ষ্ট্ৰীম ছেল্ফ ফাইনেন্সত হয় একেদৰে মাষ্টাৰ ডিগ্ৰীৰো যিকেইটা ছাবজেক্ট আছে গোটেইকেইটা ডিগ্ৰী আপোনাৰ ছেল্ফ ফাইনেন্সতে কৰিব লাগিব আৰু ৰ'বক এতিয়া মই গোটেইখিনি ডিটেইলছত কৈ আছোঁ আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ যাব এইচ এছত আপোনাৰ আৰ্ট ষ্ট্ৰীমত টোটেল 320টা ছিট আছে আৰু ছায়েন্সত আপোনাৰ 260টা ছিট আছে আৰু বাকী থাকিল কমাৰ্চৰ কথা তাতে আপোনাৰ টোটেল 130টা ছিট আছে কিন্তু ৰ'বক আপুনি যদি কমাৰ্চ পঢ়িব বিচাৰে তেনেহ'লে এই গোটেই কোৰ্চটোৰ কাৰণে খৰচটো আপুনি নিজৰ ফালৰ পৰাই বহন কৰিব লাগিব কাৰণ কিয় এই কোৰ্চটো ছেল্ফ ফাইনেন্স কোৰ্চ হয় আৰু ইয়াতে ইয়াৰে অকণমানো খৰচ চৰকাৰে বহন নকৰে চ' এতিয়া আহিল এইচ এছৰ কাট অফৰ কথা আৰু ইয়াৰ আগতে আপোনাক মই এটা কথা জনাওঁ যে মোৰ আগৰ কলেজৰ ভিডিঅ'বিলাকত বহুতে কমেণ্ট কৰি সোধে যে বা এইবছৰৰ কাট অফ কিমান হ'ব বা যোৱা বছৰৰ কাট অফ কিমান আছিলে ইত্যাদি তো মই তেওঁলোকক এটা কথাই ক'ব বিচাৰোঁ যে আচলতে কাট অফ সদায় এণ্ট্ৰেঞ্চ এক্সামৰ ক্ষেত্ৰতহে প্ৰযোজ্য হয় এনেকুৱা কলেজৰ এডমিশ্যনৰ ক্ষেত্ৰত কেতিয়াও নহয় ৰ'ব এটা উদাহৰণৰ সৈতে মই বুজাই দিওঁ চ' তেতিয়া আপুনি হয়তো ভালদৰে বুজি পাব ছাপ'জ এখন কলেজত 10টা ছিট আছে আৰু তাৰ বিপৰীতে 20জন ল'ৰাই এডমিশ্যন ল'ব গৈ আছে তো আপোনালোকে কি ভাবে যে কলেজখনে ছিলেক্ট কাক কৰিব তেনেকুৱা ক্ষেত্ৰত কলেজ এখনে সদায় লাষ্ট এক্সামৰ পাৰ্চেণ্টেজৰ ওপৰত বেষ্ট কৰি পেলাই ল'ৰা ছিলেক্ট কৰে ডেট মিনছ কি যে প্ৰথমতে 10জন ল'ৰাই হায়েষ্ট পাৰ্চেণ্টেজ পাব তেওঁলোককে প্ৰথমে সেই ছিটকেইটা দিব তাৰোপৰি আকৌ ছিৰিয়েলি 5জন ল'ৰাক এক্সট্ৰাকৈ ইমাৰ্জেঞ্চিৰ কাৰণে ৰাখি থৈ দিব এই যে দহজন ল'ৰাক ছিলেক্ট কৰাৰ কাৰণে কলেজখনে যিখন লিষ্ট ওলাব সেইখনক আচলতে কোৱা হয় মেৰিট লিষ্ট আৰু যে বাকী 5জন ল'ৰাক ইমাৰ্জেঞ্চিৰ কাৰণে ৰাখিছিল সেইখনক কোৱা হয় ৱেটিং লিষ্ট যদি এডমিশ্যনৰ সময়ত মেৰিট লিষ্টৰ পৰা কোনোবা এডমিশ্যন ল'ব নাহে তেতিয়া সেই ৱেটিং লিষ্টখনৰ পৰা ছিটকেইটা ফিল আপৰ কাৰণে ল'ৰা আনি ছিটকেইটা পূৰাব এতিয়া নিশ্চয় আপুনি বুজি পালে যে মেৰিট বেচিছত এডমিশ্যন কেনেদৰে হয় তথাপিও লাষ্ট ইয়াৰৰ কাট অফৰ কথা যদি মই আপোনাক কওঁ তেনেহ'লে তিনিওটা ষ্ট্ৰীম মিলাই 92ৰ পৰা 96% ভিতৰত ছিটকেইটা ফিল আপ হৈ গৈছিলে চ' ইয়াৰ পিছত আহিল বেচেলৰ কোৰ্চটোৰ কথা আৰু ইয়াতে বেচেলৰত আপুনি বি এ বি এছ চি বি এছ চি আই টি আৰু বি বি এ এই 4টা কোৰ্চ কৰিব পাৰে ইয়াৰে বি এ আৰু বি এছ চি এই দুটা কোৰ্চ গভৰ্ণমেণ্ট আণ্ডাৰত হয় আৰু বি বি এ আৰু বি এছ চি আই টি এই দুটা কোৰ্চ ছেল্ফ ফাইনেন্সত হয় বি এত আপোনাৰ অনাৰ্চ আৰু ৰেগুলাৰ মিলাই টোটেল 570টা ছিট আছে ঠিক তেনেদৰে বি এছ চিতো আপোনাৰ অনাৰ্চ আৰু ৰেগুলাৰ মিলাই 440টা ছিট আছে তাৰোপৰি বি এছ চি আই টিত 25টা আৰু বি বি এত ক্ৰমে 40টা ছিট আছে বি এৰ কাৰণে আপোনাৰ ক্ৰমে অসমীয়া ইংলিছ ইকনমিক্স পলিটিকেল এছামিজ জিঅ'গ্ৰাফি এডুকেশ্যন হিন্দী হিষ্ট্ৰী ফিলছফি সংস্কৃত আৰু মেথমেটিক্স ঠিক তেনেদৰে ছায়েন্সৰ কাৰণে ফিজিক্স কেমেষ্ট্ৰী মেথছ বটানী জুলজি আৰু ষ্টেটিষ্টিক্স এইকেইটা ছাবজেক্টত মেজৰ ল'বৰ কাৰণে ছিট আছে
এতিয়া আহিল মাষ্টাৰ ডিগ্ৰীৰ কথা। মাষ্টাৰ ডিগ্ৰীৰ কোৰ্চটোৰ কাৰণে আপোনাৰ কেমেষ্ট্ৰি, বটানী, জুলজি আৰু জিঅ'গ্ৰাফি মিলাই টোটেল 67টা ছিট আছে। কিন্তু ইয়াৰ মাজতে এটা কথা কৈ থওঁ যে ইয়াৰে মাষ্টাৰ ডিগ্ৰীৰ কোৰ্চটোৰ কাৰণে কমপ্লিটলি ছেল্ফ ফাইনেন্সড হয়, যাৰ ফলত আপোনাৰ এই কোৰ্চটোৰ কাৰণে সম্পূৰ্ণ নিজৰ ফালৰ পৰা খৰচ কৰিব লগা হয়। ইয়াৰ উপৰি এইখন কলেজত আপুনি জি আই এছৰ ওপৰতো একমহীয়া চাৰ্টিফিকেট কোৰ্চ কৰিব পাৰে, যাৰ ছিট কেপাচিটি হৈছে টোটেল 15টা। এইটো হৈছে ইয়াৰে লাইব্ৰেৰী আৰু এইখন হৈছে জিম, আৰু জিমৰ ওচৰতে আছে কেণ্টিন। আৰু মই কেণ্টিনখনত গৈ কেনে এবাৰ ইয়াৰে দামবিলাক দেখাম। দামবিলাক বহুত কম হয় আৰু মই জানো যে মোৰ কেমেৰাত ইমান এটা ফ'কাছ হোৱা নাই। এয়া চাওক, চব দামবিলাক ইয়াতে বহুত কম কম দামত দি আছে। আৰু নেক্সট আৰু এখন আগৰ পিনেও দামৰ পোষ্টাৰ লগোৱা আছে, তো সেইখনো এবাৰ মই দেখাবৰ কাৰণে চেষ্টা কৰিম। ইয়াৰে ইউনিফৰ্মৰ কালাৰটো হৈছে ল'ৰাবিলাকৰ গ্ৰে কালাৰৰ পেণ্টটো আৰু হোৱাইট কালাৰৰ চাৰ্টটো। আৰু নেক্সট ছোৱালীবিলাকৰ হৈছে আমাৰ গ্ৰাফ পেপাৰখনৰ নিচিনা, মানে সেউজীয়া বগা ঘৰ ঘৰ থকা কুৰ্তিটো আৰু হোৱাইট কালাৰৰ পেণ্ট, হোৱাইট কালাৰৰ দুপাট্টা। এতিয়া আহিল এডমিশ্যন ফি ষ্ট্ৰাকচাৰৰ কথা। এইচ এছত এডমিশ্যনৰ কাৰণে আৰ্টছত পাৰ ইয়াৰ আপোনাৰ 5710 টকা পৰিব। নেক্সট ছায়েন্সৰ কাৰণে 6830 টকা পাৰ ইয়াৰ, আৰু কমাৰ্চৰ কাৰণে 10405 টকা। ইয়াতে অকণমান কমাৰ্চত ফিজটো বেছি হয় যিহেতু এই কমাৰ্চটো ছেল্ফ ফাইনেন্স কোৰ্চ হয়। নেক্সট ঠিক তেনেদৰে বি এড এডমিশ্যনৰ কাৰণে আপোনাৰ পাৰ ইয়াৰ 5840 টকা, বি এছ চিৰ কাৰণে পাৰ ইয়াৰ 7160 টকা, বি এছ চি আই টিৰ কাৰণে 32000 পাৰ ইয়াৰ, আৰু বি বি এৰ কাৰণে 30000। লাষ্টৰ বি এছ চি আই টি আৰু বি বি এড কোৰ্চটোত ফিজ বেছি হৈ যায় যিহেতু আপোনাৰ এইটোও ছেল্ফ ফাইনেন্স কোৰ্চ হয়। আৰু লগতে এম এছ চিৰ কাৰণে আপোনাৰ 15000 পৰিব পাৰ ইয়াৰ। আৰু যদি আপুনি হোষ্টেলত থাকিম বুলি ভাবে তেনেহ'লে ইয়াতে পাৰ ইয়াৰ খৰচ হ'ব 18000 কৰি। আৰু এতিয়া মই গৈ আছোঁ অডিটৰিয়ামৰ ফালে। এয়া এইটো হৈছে অডিটৰিয়াম আৰু ইয়াতে কিবা প্ৰগ্ৰেম আছিলে, সেইকাৰণে ৰিহাৰ্চেল চলি আছে। চ' আজিৰ ভিডিঅ'টো ইমানখিনি আছিল বি বৰুৱা কলেজৰ পৰা। আৰু যদি আপোনাৰ কিবা ডাউট থাকি গৈছে তেনেহ'লে মোক কমেণ্ট বক্সত সুধিব পাৰে, মই যিমানখিনি পাৰোঁ আপোনাক জনাবৰ কাৰণে চেষ্টা কৰিম। আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই কেনে ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আৰু আপুনি যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, কাৰণ মই আগলৈ এনেকুৱা এটা ইনফৰ্মেশ্যনেল ভিডিঅ' বনাম। আৰু আপুনি নেক্সট ভিডিঅ' কোনখন কলেজৰ ওপৰত চাব বিচাৰে সেইটোও মোক কমেণ্ট কৰি কেনে জনাব, মই নেক্সট ভিডিঅ'টো নিশ্চয় বনাবৰ কাৰণে তাৰ ওপৰতে চেষ্টা কৰিম। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ।